Hello friends, welcome to my YouTube channel Fashion Junction Online. Punor eta notun video aru blog loi ako apnalokor sorle aisu. Moi amar jibon showroom ase, ei showroom tu Dibrugarh ase aru Dibrugarh jitu SBI Thanachaili main branch er osorote ase aru amar boutique khonor naam hoise Fashion Junction Online. So moi khub duniya duniya collections loi aisu jontu jura apnalokor pasondo lage ei jura tu apnaloke যদি পছন্দ হয় স্ক্রিনশ্বট লৈ তলৰ যিটো যোগাযোগৰ নাম্বাৰ আছে তাতে আপোনালোকে হোৱাটছএপ কৰি বা কল কৰি আমাৰ লগত যোগাযোগ কৰিব পাৰিব আৰু আমাৰ যোগাযোগৰ নাম্বাৰটো মই পুনৰ কৈ দিছো 7002128919 সো ঠিক আছে মই আজি প্ৰথম আৰম্ভ কৰিছো এটো খুব ধুনীয়া পিয়ৰ পদ্মিনী বাই পিয়ৰ কটনৰ কাপোৰৰে আৰু বিশেষকৈ যোৱাটো বটল গ্ৰীণ কালৰ বগা সূতাৰ খুব ধুনীয়া কাম কৰা হৈছে এটো হৈছে কিংখাপ বুটা কিংখাপ বুটাটো ভাল লাগে আমার যথেষ্ট বিগ সাইজ কিংখাপ বুটা হয় একদম বটল গ্রিন কালারের জোড়াটো হয় আর এইখন হয়েছে মেখেলাখন যথেষ্ট উপরলকে ফুল বসা আছে ডাঙর ডাঙর কিংখাপ বুটার তিন লাইন আর লগতে সরু সরু বুটা দিয়া আছে ব্লাউজ পিসটো অকনমানকে কন্ট্রাস্ট থাকিব ব্লাউজ পিসটো এটো থাকিল ব্লাউজ পিসটো কন্ট্রাস্ট এইখিনি ব্লাউজের বাবে তিনটা এনেকে পাড়ি থাকিলে খুব ধুনিয়াকে আর ইয়ার লগতে ইয়ার মেখেলাখন মই দেখুৱাই আছো মেখেলাখন থাকি এনেকুৱা যদি আপোনালোকৰ পছন্দ হয় আপোনালোকে স্ক্রিনশ্বট লও পাৰিব যোৰাটোৰ দাম থাকিব হাতে বোৱা যোৰা হয় আৰু যোৰাটোৰ দাম থাকিব মাত্ৰ 1600 টকা 1600 সো যোৰাটোৰ দাম থাকিব মাত্ৰ 1600 টকা যদি পছন্দ হৈছে আপোনালোকে আমাৰ তলত লিখা নাম্বাৰটো যোগাযোগ কৰি যোৰাটো লও পাৰিব গৰমৰ দিনত পিন্ধিবলৈ বিশেষভাৱে খুব ধুনীয়া লাগে আচ্ছা এই যোৰাটোত আপোনালোকে আমাৰ ওচৰত বিভিন্ন এটা দুটা কালাৰটো আমাৰ ওচৰত এই কালাৰটো যোৰাটো এভেইলেবল পাব ৰেড কালাৰটো এভেইলেবল পাব আমাক যোগাযোগ কৰি আপোনালোকে লৈ পাৰিব দ্বিতীয়তে এটা হাতে পোৱা খুব সুন্দৰ আৰু এটা যোৰা দেখাওঁ এইটো ডুৱেল সূতাৰে কৰা হৈছে কাপোৰৰ যোৰাটো এনেকে ডুৱেল সূতাৰে কৰা হৈছে নীলাৰ লগত এটা বেলেগ ৰং মিলাই কৰা হৈছে যেতিয়া আমি দুটা সূতাৰে কাম কৰোঁ আমি আচলতে ধূপ ছায়া বুলি কওঁ সো ধূপ ছায়া বুলি ক'ব পাৰি আৰু লেভেণ্ডাৰ ছেল আছে সৰু সৰু কিংখা বুটা কিন্তু গোটেই চাদৰখনত এনেকে ভৰ্তিকে আছে গোটেই চাদৰখনত ভৰ্তিকে কাম আছে যোৰাটোৰ এখন মই চাদৰখন ধৰি দিছো খুব সুন্দৰ নতুন ডিজাইন কথা ডিজাইনটো নতুন প্লাছ কালাৰটো একদম একদম ধুনীয়া নতুন কালাৰ নৰ্মেলি এনেকুৱা পাটৰ কাপোৰবিলাকত এনেকুৱা কালাৰ্ছবিলাক পোৱা যায় এইখন হৈছে মেখেলাখন তাৰপিছত ছাইড পাৰি থাকিল এনেকে এইখিনি হৈছে ছাইড পাৰিৰ লগতে থাকিল ব্লাউজ পিচ সো পছন্দ হলে আপোনালোকে আমাক যোগাযোগ কৰিব পাৰিব দাম থাকিব হাতে বোৱা এই সুন্দৰ যোৰাটো 1600 টকা খুবেই সুন্দৰ হয় বিৰাট ইউনিক কালাৰ আৰু ইউনিক কনসেপ্টত এই যোৰাটো কৰা হৈছে ইয়াতে খুব সুন্দৰ আৰু এটা ৰং আছে মই দেখুৱাই দিম আপোনালোকক যোৰাটো সঁচাকে খুবেই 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 সুন্দৰ আৰু ইয়াৰ ফটো এখন আমি তাতে দি দিম আপোনালোকে চাই ল'ব পাৰিব আৰু আমাক যোগাযোগ কৰিব পাৰিব আৰু একেটা কনসেপ্টতে আৰু এটা লেভেণ্ডাৰৰ শেডতে খুব ধুনীয়া এটা আৰু এটা কালাৰ মই দেখুৱাই দি আছো কলা সূতাৰেই কাম কৰা হৈছে গোটেই যোৰাটো ইয়াতো ডুৱেল সূতাৰ ডুৱেল টনৰ কাম আছে গুলপীয়া বা এটা খুব সুন্দৰ কালাৰ এটা কৰা হৈছে আৰু কপাহী হয় যোৰাটো একদম পুৰা কপাহী মাৰ্চিডাইজ কটনত কৰা হৈছে আৰু কালাৰটো লেভেণ্ডাৰৰে এটা পাৰ্ট একদম হেভিকে এনেকৈ আপোনালোকে পিন্ধিব পাৰিব সুন্দৰকৈ ব্লাউজটো চিলাই আৰু লগতে সুন্দৰকৈ গহনা লৈ আপোনালোকে যোৰাটো পিন্ধিব পাৰিব অনুৰোধ থাকিল আমাৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰিবলৈ যেন নাপাহৰিব আৰু কাষতে যিটো বেল আইকন আছে তাতে ক্লিক কৰি দিব তেতিয়া আমি যেতিয়াও ইউটিউবৰ ফালৰ পৰা আপুনি নটিফিকেশ্যন পাব আপোনালোকৰ যেতিয়া পেজ ফোন কৰিব আপোনালোকে নটিফিকেশ্যন পাব আৰু আমাৰ ভিডিঅ'বিলাক চাব পাৰিব সো মই যিটো যোৰা দেখালোঁ এতিয়া আৰু এটা ধুনীয়া পিয়ৰ পদ্মিনী বাই পিয়ৰ কটনৰ যোৰা এটা দেখুৱাব বিচাৰিছোঁ ডিজাইনটো থাকিল মিচিং মিচিং ডিজাইন কিন্তু অকল বগা সূতাৰে কৰা হৈছে কাপোৰৰ কালাৰটো হৈছে মেহেন্দি গ্ৰীণ এইটো মেহেন্দি গ্ৰীণত এটা সুন্দৰ কালাৰ এইখন হৈছে চাদৰখন ভৰ্তিকে আৰু ইয়াতে গেৰ থাকিব আগতে আমাৰ অসমীয়া বিয়াবিলাকত আচলতে কি হয় হালদি বা মেহেন্দিৰ কোনো চেৰেমনি নাথাকে আমি আমাৰ দিনততো নাছিল বাট এতিয়া আজিকালিৰ যিটো জেনেৰেশ্যন তেখেতসকলে চেলিব্ৰেশ্যন কৰে মেহেন্দি ফাংচন বা হালদি ফাংচন তো মেহেন্দি ফাংচনৰ কাৰণে মেহেন্দি কালাৰৰ এই যোৰাটো খুব ভাল হ'ব গৰমৰ দিনত তাতে পিয়ৰ পদ্মিনী বা পিয়ৰ কটন এনেকৈ গেৰ থাকিব খুব ধুনীয়া মিচিং ডিজাইনত কৰা হৈছে যোৰাটো আৰু এইখন থাকিল মেখেলা
সকলোৱে লব পাৰিব আৰু এইখিনি হৈছে ইয়াৰ সাইড পাৰিখিনি লগতে থাকিলে এইটো ব্লাউজ পিস প্লেনকে দাম থাকিব মাত্ৰ 1550 টকা 1550 টকাত মেহেন্দি গ্ৰীণত এই যোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব আৰু স্ক্ৰীণত আপোনালোকে ইয়াৰ ফটোখন ডিছপ্লে হৈ আছে আপোনালোকে চাব পাৰিব স্ক্ৰীণত চ' দাম থাকিব 1550 ঠিক আছে চ' এই চেম কনচেপ্টটো যে আমাৰ ওচৰত আৰু দুটা কালাৰ আছে চ' সেই দুটা কালাৰৰ লগতে আমি দেখুৱাই দিওঁ এইটো হৈছে এটা চি গ্ৰীণ কালাৰ চি গ্ৰীণ 12 নম্বৰতে কৰা হৈছে হালধীয়াৰ লগত গ্ৰীণ সূতা কৰি পেলাই চি গ্ৰীণ কালাৰটো কৰা হৈছে চেম কনচেপ্টটো স্ক্ৰীণত আপোনালোকে ফটোখন দেখি পাইছে চাগে আচলতে চি গ্ৰীণ কালাৰটো খুবেই হৈ আছে এতিয়া ফেশ্বনত আছে কিন্তু ব্লু নহয় দেই চি গ্ৰীণ কালাৰ হয় হালধীয়াৰ লগত গ্ৰীণ সূতা কৰি কৰা হৈছে যোৰাটো আৰু দাম ঠিক একেই 1550 টকা গৰমৰ দিনৰ বাবে আইডিয়েল যোৰা হয় আৰু যদি এনেকুৱা আছে যে কোনোবাই ব্ৰাইট মেড হিচাপে পিন্ধিব পাৰে চ' বেলেগ বেলেগ কালাৰযোৰ একেটা ডিজাইনত তেতিয়াহ'লে আপোনালোকে যদি 3টা যোৰা বা 2টা যোৰা আপোনালোকে কম্বো হিচাপত লয় তেতিয়াহ'লে দামটো আৰু কম পৰিব বাট ছিংগল কে ল'লে দাম পৰিব 1550 টকা চ' এইখিনি হৈছে চাইড পাৰিখিনি চাইড পাৰিৰ লগত থাকিলে এইটো ব্লাউজ পিচ মই ক'লোৱেই ছিংগল কে ল'লে আপোনালোকে ল'ব পাৰিব মাত্ৰ 1550 টকা আৰু যদি আপোনালোকে যোৰা হিচাপত লয় 3টা যোৰা 4টা যোৰা বা 6টা যোৰা তেনেহ'লে আপোনালোকে কম্বো প্ৰাইচত পাব আৰু হোলচেল যদি কৰিবলৈ আপোনালোকে কোনোবাই যদি চেল কৰে আমাক যোগাযোগ কৰিব আমি হোলচেল ৰেটতো আপোনালোকক কাপোৰৰ যোৰা দিব পাৰিম আৰু আপোনালোকে আমাৰ পৰা হোলচেল ৰেটতো কাপোৰৰ যোৰা ল'ব পাৰিব চ' আৰু এটা কালাৰ দেখুৱালোঁ 3টা কালাৰ মই দেখুৱাই দিছোঁ সেইটো হৈছে ব্লু কালাৰ ধুনীয়া সুন্দৰ ব্লু 12 নম্বৰতে কৰা হৈছে প্ৰতিটো ৰং আচলতে বেলেগ বেলেগ সকলোৰে এটা এটা ৰং প্ৰিয় থাকে আমি যেতিয়া বজাৰলৈ যাওঁ ফুৰিবলৈ বহুত কাপোৰ দেখোঁ কোনোবা এটা যোৰা লাগে যে এই কালাৰটো মোৰ খুব ধুনীয়া লাগে চ' এই ব্লু কালাৰটো যোনে পচন্দ কৰে তেখেতে ল'ব পাৰিব আমাৰ ওচৰত সুন্দৰ কোৱালিটিৰ সুন্দৰ কাপোৰ আমাৰ পৰা ল'ব পাৰিব এইটো এইখন হৈছে মেখেলাখন আৰু চাইড পাৰি আৰু ব্লাউজ পিচ মই দেখুৱাই দি আছোঁ এইটো হৈছে ব্লাউজ পিচ আৰু আচলতে এটা কথা প্ৰতিটো যোৰাৰ চাইড পাৰিখিনি আমি অকণমান সলনি কৰি দিছোঁ ইয়াৰ হৈছে এইখিনি চাইড পাৰি আৰু এই যোৰাটোৰ দাম থাকিব মাত্ৰ 1550 টকা চ' তলৰ যিটো স্ক্ৰীণত ডিছপ্লে হৈ আছে সেই নাম্বাৰটোতে যোগাযোগ কৰি আপোনালোকে আমাৰ পৰা যোৰা ধুনীয়া ধুনীয়া যোৰা ল'ব পাৰিব চ' আজি মই কৈছিলোৱে আমাৰ যিখন পষ্টত আপোনালোকে দেখিছে যে টচৰ আমি আজি ফটো লগাই থৈছিলোঁ যিখন আমাৰ ওপৰৰ যিখন পেজখন আছে ত' এইখন এটা পিয়'ৰ অৰিজিনেল টচৰ মাল্টি টচ কালাৰটো হৈছে বগা ৰং বগা ৰং কিন্তু এইটো ডাই কৰা হৈছে এই বেছ কালাৰটো হৈছে অফ হোৱাইট অফ হোৱাইট কালাৰৰ ওপৰত মাল্টি সূতা এনেকৈ কাম কৰা হৈছে এইটো বিচনী ডিজাইন কৰা হৈছে সুন্দৰকৈ বিচনী ডিজাইনৰ লগতে গছ সূতাৰ মাল্টি সূতাৰ কাম কৰা আছে খুব সুন্দৰ যোৰাটো আৰু ওপৰলৈ যেতিয়া গৈ থাকিব ওপৰলৈ মাল্টি সূতাৰ খুব সুন্দৰ কাম আপোনালোকে দেখিব পাব বিভিন্ন কালাৰ কম্বিনেশ্যনেৰে সৰু সৰু গছ সূতা এনেকৈ কৰা হৈছে টচ মুগাৰ এটা খুবেই সুন্দৰ যোৰা আৰু ইয়াত মই চাইড পাৰিখিনি দেখুৱাই দি আছোঁ আপোনালোকক এইটো বিৰাট মৰম লগা এটা যোৰা একদম আজিকালি টচত কি হৈছে ডাই কৰা হয় যে সকলোৱে বিভিন্ন কালাৰ পিন্ধিবলৈ ভাল পায় চ' অফ হোৱাইটত যদি পিন্ধিবলৈ মন আছিল এটা আইডিয়াল যোৰা হ'ব আৰু ইয়াৰ লগতে এইখিনি হ'লেতো চাইড পাৰিখিনি লাগি যোৱাৰ পিছত খুব ধুনীয়া কাপোৰযোৰৰ ডিজাইনটো চাইড পাৰিখিনি বেচিকেলি গ্ৰীণ কালাৰটো যিটো গ্ৰীণ কালাৰটো বেছি হাইলাইট কৰা হৈছে কাপোৰৰ যোৰাটোত আৰু ব্লাউজ পিচটো থাকিল ব্লাউজ পিচ আৰু ব্লাউজ পিচৰ বাবেও আচলতে পাটৰ কাপোৰত কৰাৰ নিচিনাকে এনেকে হাতৰ বাবে কাম থাকে মাটি কালাৰৰ বিৰাট ধুনীয়া এটা যোৰা আৰু যোৰাটোৰ দাম থাকিব 7500 টকা কাৰণ মাল্টি সূতাৰে কৰা হৈছে 7500 আপোনালোকে তলৰ নম্বৰটোত যোগাযোগ কৰি পেলাই আমাৰ পৰা যোৰাটো টচৰ অৰিজিনেল টচৰ হয় যোৰাটো চিল্ক মাৰ্ক পাব আপোনালোকে লগতে আমাৰ পৰা ল'ব পাৰিব নেক্সট এটা যোৰা হৈছে এইটো অৰিজিনেল যিটো মুগা কালাৰটো আমি পিন্ধো আমাৰ যিটো ট্ৰেডিশ্যনেল অসমীয়া মুগা কালাৰটো মুগা কালাৰতে কৰা হৈছে গছ সূতাৰে সোণৰ দাম আৰু গুলপীয়াৰ কলা সূতাৰ ধুনীয়া সংমিশ্ৰণেৰে কাপোৰ যোৰাটো সুন্দৰকৈ কৰা হৈছে এইখন হৈছে চাদৰখন সোণৰ এখন চাদৰ কাপোৰৰ কোৱালিটি বিৰাট ভাল হ'ব আৰু ইয়াৰ গছ সূতাটো অকণমান ইউনিক ৱেট কৰা হৈছে গুলপীয়া আৰু কলাৰ ইউনিক ৱেট কৰা হৈছে এইখন হৈছে চাদৰখন চাদৰখনৰ লগতে থাকিল
ইয়াক বেছিকৈ উজ্জ্বলকৈ ফুটাই তুলিবলৈ চেষ্টা কৰা হৈছে, যাতে কাপোৰযোৰ খুব উজ্জ্বল হৈ উঠে। আৰু ইয়াৰ যিটো একদম ছাৰপ্ৰাইজ ফেক্টৰটো হৈছে ইয়াৰ এই ব্লাউজ পিচত নৰ্মেলি আমাৰ কি হয়, এডাল লেচে থাকে নহয়নে, আৰু আজিকালি পাটৰ কাপোৰবিলাকত ব্লাউজৰ বাবে ডিজাইন থাকে। চ' ইয়াৰ এই মুগা কাপোৰযোৰতে তিনিটা লেচ কৰি দিয়া হৈছে, এইখিনি হৈছে ব্লাউজৰ বাবে। চ' খুব সুন্দৰ লাগিব আচলতে যোৰাটো। আৰু ইয়াৰ মেখেলাখন যথেষ্ট আহল বহল, মই কৈছোৱে প্ৰথমতে, যথেষ্ট আহল বহল, তিনিটা খুব সুন্দৰভাৱে সকলোৱে ল'ব পাৰি। চ' এইখন হৈছে মেখেলাখন, আৰু এই যোৰাটোৰ দাম থাকিব 7,200 টকা। একদম অৰিজিনেল টচৰ যোৰা হয়, ইয়াত 1% ইয়াত মিক্স বা মিনাল নাই, 100% চিল্ক মাৰ্টৰ সৈতে এই যোৰাটো এভেইলেবল হ'ব, আৰু দাম থাকিব মাত্ৰ 7,200 টকা। নেক্সট আৰু এটা ডাইটছৰ যোৰা এটা দেখাওঁ, বিৰাট এটা ইউনিক চিলভাৰ বেছ হয়, চিলভাৰৰ ওপৰত চিলভাৰ বুটাৰ কাম কৰা হৈছে। এনেকুৱা ইউনিক কালাৰ কম্বিনেশ্যন অকল ফেশ্বন জাংচনত আপোনালোকে পাব। ফেশ্বন জাংচনত আপোনালোকে যেনেকৈ এই ডিজাইনত আপোনালোকে বেলেগ কালাৰ অৰ্ডাৰ দিলেও আমি ল'ব পাৰিম। বিৰাটেই সুন্দৰ এটা চিলভাৰ কালাৰ, চিলভাৰতে চিলভাৰ বিৰাট গৰ্জিয়াছ এটা লুক। আমাৰ কাপোৰ মেক্সিমাম বাহিৰলৈ যায়, চ' আপোনালোকে চাওক এনেকুৱা কালাৰ কনচেপ্ট আপোনালোকে ক'ত নাপাব। খুব সুন্দৰ কিং খাপ বুটা চিলভাৰ বেছৰ ওপৰত চিলভাৰ বুক ডাই কৰা হৈছে, অৰিজিনেল টচ। আৰু লগতে এইখন থাকিল মেখেলাখন, কিমান ধুনীয়া যোৰাটো নহয়নে, খুবেই সুন্দৰ এটা যোৰা আৰু কোৱালিটি একদম টপ ক্লাছ। আৰু এইখিনি হৈছে ইয়াৰ ছাইড পাৰিখিনিৰ লগতে চাওক ব্লাউজ পিচটোৰ, মই কৈছোৱেই ব্লাউজ পিচবিলাক আপোনালোকে একদম পাটৰ কাপোৰ নিচিনা পাব ব্লাউজ পিচৰ বাবে। এইখিনিৰ পৰা 1, 2, 3, 4, 5, 6 এই গোটেইখিনি আপোনালোকৰ ব্লাউজৰ হাতত আহিব, নহয়নে সুন্দৰ। যোৰাটোৰ দাম থাকিল 7,500 টকা, একদম ছিংগল পিচ, ইউনিক পিচ হ'ব, বাট কালাৰ কনচেপ্ট যদি আপোনালোকক বেলেগ লাগে আমি দিব পাৰিম। আপোনালোকে আমাক যোগাযোগ কৰিব পাৰিব স্ক্ৰীণত ডিছপ্লে হৈ থকা হোৱাটছএপ নাম্বাৰটোত, কল কৰি আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰিব। দাম থাকিব মাত্ৰ 7,500 টকা। অৰিজিনেল ৰঙৰ ওপৰত বিচনী ডিজাইনৰ লগত গছ বুটাৰ ডিজাইন সুন্দৰকৈ চলে। চ' ডাঙৰ গছ বুটাৰ, সৰু গছ বুটাৰ, মালতি বুটাৰ কাম। এইখন মেখেলাখন একদম ঘন, ইভেন কইনাকো দিব পাৰি, বাট হয় আমাৰ বিয়াবিলাকত আমি কলা ৰং পটককৈ দি দিওঁ পুনৰ দিনা বা বিয়াৰ দিনা, বাট নতুন কইনাক আপোনালোকে গিফ্ট দিওঁ বুলি ক'লে দিব পাৰে। এইটো হৈছে ব্লাউজ পিচটো তেনেকৈ সুন্দৰকৈ কলকা ডিজাইন কৰা হৈছে, কলকা ডিজাইন 3 লাইনৰ এইটো ব্লাউজ পিচ থাকিল। এই যোৰাটোৰ USPটো মানে ইয়াৰ যিটো ছাৰপ্ৰাইজ ফেক্টৰ, ইয়াত কোনো ধৰণৰ এক্সট্ৰা লেচ নাই। চ' কিয় লেচ নাই মই দেখুৱাই দি আছোঁ, লেচ নথকা এটা যোৰা, আৰু ইয়াৰ কাৰণটো হৈছে কাৰণ ইয়াতে যিটো ডিজাইনটো এনেকৈ বৰ্ডাৰত বনাই থোৱা হৈছে, বিৰাট ধুনীয়া এটা যোৰা, লেচ নথকা, খুব সুন্দৰ, চাওকচোন ভাল লাগিছেনে। আৰু ইয়াত একদম ঘনকৈ কাম কৰা আছে, চ' ঘনকৈ কাম কৰা আছে, দুইফালে এইটো লেচটো বনাই থোৱা আছে, একদম হেভি। ফেশ্বন জাংচনত আপোনালোকে জানে যথেষ্ট ৰিজনেবল প্ৰাইজত আপোনালোকে কাপোৰ পায়। যোৰাটোৰ দাম থাকিব মাত্ৰ 8,500 টকা, ইমান ধুনীয়া এটা যোৰা, দাম থাকিব মাত্ৰ 8,500 টকা। আপোনালোকে আমাক ইমিডিয়েটলি যোগাযোগ কৰিব পাৰে, আৰু আমাৰ ছিংগল পিচ হ'ব, এইটোৰ ছিংগল পিচ হ'ব, মানে ধৰক এটা পিছৰে বহুত এটা যোৰে বহুত দুই পিচ আমি নবনাওঁ, ছিংগল পিচত দুটি পিচ 8,500 টকাতে আপোনালোকে আমাৰ পৰা যোৰাটো ল'ব পাৰিব। চ' এতিয়া অকণমান গৰমৰ দিন যিহেতু দুযোৰমান টিচু কটনৰ খুব অন ফেশ্বন আছে, ডিমাণ্ড আছে, টিচু কটন দেখুৱাব বিচাৰিছোঁ। টিচু কটনৰ এটা ৱাইন কালাৰ যোৰা লৈ মই পঢ়িছোঁ, সুন্দৰকৈ সৰু সুৰা কিছুমান ফাংচনত আচলতে আমি পিন্ধিব পাৰোঁ, ৰংটো ব্ৰাইট, যিকোনো স্কিন কালাৰত এইটো ৰং যাব, লগতে গল্ডেন বুটাৰ কাম যিহেতু গোটেই কাপোৰৰ যোৰাটোত। এইখন মেখেলাখন থাকিল, মেখেলাৰ লগতে আপোনালোকে যদি মন কৰিছে ব্লাউজ পিচটো সুন্দৰ অকণমানকৈ ইয়াতে ধুনীয়াকৈ মই দেখুৱাই দিব বিচাৰিছোঁ। আচলতে খুব সৰু সৰু আচলতে বুটাৰ কাম কৰা আছে, আৰু
আর এই হচ্ছে ব্লাউজ পিসটু ব্লাউজ পিসটুয়ে খুব সুন্দর এটা সাদরখন মানে দেখাই লো সাদরখন যথেষ্ট হেভিকে কাম করা আছে টিস্যু কটন এটা জোড়া আর দাম আপনাদের শুনলে ইমানে সুন্দর এটা ধুনিয়া অফার প্রাইস দাম থাকিও মাত্র 1020 টাকা 1020 টিস্যু কটন এই জোড়া তো আপনাদের পছন্দ হলে আপনাদের যোগাযোগ করতে পারবো আমার যোগাযোগ করব যোগাযোগ দাম 3000 টাকা 50%
পিছতো টস মুগা আৰু এটা জোৰা দেখুৱাই দিওঁ। সুন্দৰ জোৰা এটা। আজিকালি সঁচাকে মিক্স টচো খুবেই চলিছে, বিভিন্ন বিভিন্ন কোৱালিটি, বিভিন্ন বিভিন্ন ডিজাইনত। এইটো খুব সুন্দৰ কিংখা সূতা, নীলা ৰং আৰু বগা সূতাৰ কাম, লগতে পাৰিখিনি ইয়াত নীলা। গতিকে এই যেতিয়া পাৰিখিনি ইয়াত লাগি যাব, উজ্জ্বলকৈ কাপোৰৰ যোৰাটো ফুটি উঠিব আৰু সুন্দৰকৈ দহি বটাই লোৱাৰ পিছত কাপোৰৰ যোৰাটো খুব ভাল লাগিব। আচলতে যিসকল নতুন, পুনৰ মই ছাবস্ক্ৰাইব কৰিবলৈ, লাইক কৰিবলৈ আৰু কমেণ্ট বক্সত কমেণ্ট দিবলৈ অনুৰোধ জনালোঁ। আৰু আমাৰ প্ৰতিখন ডিব্ৰুগড়ত আছে, আপোনালোকে অনলাইন পে'মেণ্টৰ আজিকালি বহুত সুবিধা আছে, গুগল পে', ফোনপে', ইণ্টাৰনেট বেংকিঙৰ এনি মোড অফ পে'মেণ্টৰ জৰিয়তে আপোনালোকে আমাৰ ঘৰৰ যোৰাটো পে'মেণ্ট কৰি ল'ব পাৰিব। চ' এই যোৰাটোত আপোনাৰ তিনিটাল এনেকৈ ব্লাউজ পিচৰ বাবে তিনিটা পাৰি আছে। এইটো ব্লাউজ পিচ নৰ্মেলি আমাৰ কাপোৰৰ যোৰাবিলাকত কি হয়, বোৱা কাপোৰবিলাকত অকল এডাল ছাইড পাৰি থাকে, কিন্তু মই চেষ্টা কৰোঁ যাতে অকণমান ব্লাউজটো ধুনীয়া কৰি দিওঁ। যোৰাটোৰ দাম আহিব মাত্ৰ 2600 টকা। টচৰ এটা সুন্দৰ কোৱালিটি 2600 টকা। চ' ছেইম ডিজাইনটোত এটা আৰু এটা কালাৰ আছে, মই ধৰি দিছোঁ আপোনালোকক, একেটা কনচেপ্টতে আছে। দুটা কালাৰ আমাৰ ওচৰত এভেইলেবল আছে, অৰেঞ্জ হোৱাইট আৰু ব্লু হোৱাইট। চ' অৰেঞ্জ হোৱাইটটো যদি আপোনালোকক পচন্দ লাগিছে মই ধৰি দি আছোঁ, আপোনালোকে স্ক্ৰীনশ্বট লৈ পেলাই আমাক যোগাযোগ কৰিব পাৰিব। আৰু নহ'লে আপোনালোকে ব্লু হোৱাইটটো অৰ্ডাৰ কৰিব পাৰিব, দাম কি কিন্তু মাত্ৰ 2600 টকা। 2600 টকাতে আপোনালোকে এই যোৰাটো আমাৰ পৰা ল'ব পাৰিব। চ' আজিলৈ ভিডিঅ'টো আৰু এই ব্লগটো ইমানে সামৰণি মাৰিম বুলি ভাবিছোঁ। পুনৰ আপোনালোকলৈ অনুৰোধ জনাই যে ছাবস্ক্ৰাইব কৰি দিয়ে আৰু আগলৈ শ্বেয়াৰ কৰি দিয়ে ভিডিঅ'টো। চ' আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। খুব সোনকালে পুনৰ এটা সুন্দৰ ভিডিঅ' লৈ পুনৰ ইউটিউব চেনেললৈ আমি আহিম আৰু আহি থকা দিনবিলাকত চেষ্টা কৰিম ইউটিউবৰ পৰাও লাইভ কৰিবলৈ। আমাৰ ফেশ্বন জাংচনৰ ফেচবুক পেজ আছে, ইনষ্টাগ্ৰাম পেজো আছে। ফেচবুক পেজখনৰ নাম হৈছে ফেশ্বন জাংচন আৰু ইনষ্টাগ্ৰাম পেজখনৰ নাম হৈছে ফেশ্বন জাংচন 2014। চ' আপোনালোকে লাইক আৰু ফ'ল' কৰিলে আমি ফেচবুকৰ পৰা লাইভ আহিয়ে থাকোঁ প্ৰতি সপ্তাহতে, তাতো লাইভ চাই আপোনালোকে আমাৰ পৰা কাপোৰৰ যোৰা ল'ব পাৰিব। ধন্যবাদ।